আজিও পাহৰিব পৰা নাই তোমাক আৰু তোমাৰ সেই স্মৃতিবোৰক। মোৰ মৰম তোমাৰ বাবে আজিও সেই আগৰ দৰে আছে। পৰিৱৰ্তন হ'লা তুমি, কিন্তু মই হোৱা নাই। বুজি পাইছোঁ তুমি মোক সঁচাকৈ ভাল পোৱা নাছিলা, ভাল পোৱা নামত অভিনয়হে কৰিছিলা, যাৰ বাবে তুমি আজি মোক এৰি গ'লা। কিন্তু মই তোমাক সঁচাকৈ ভাল পাইছিলোঁ, সকলোতকৈ বেছি নিজতকৈও ভাল পাইছিলোঁ তোমাক। কিন্তু তুমি মোৰ সচমৰ্মক বুজি নাপালা, যাৰ বাবে আজি তুমি মোক পাহৰি গ'লা, যাৰ বাবে তুমি মোক এৰি গ'লা। সঁচাকৈ তোমাক মই বহুত ভাল পাইছিলোঁ, যাৰ বাবে মই তোমাক আজিও পাহৰিব পৰা নাই। তোমাক পাহৰিবলৈ মই প্ৰথমে নিজক পাহৰিব লাগিব, কাৰণ সঁচা প্ৰেমক কেতিয়াও পাহৰিব নোৱাৰি। বহুত ভাল পাওঁ তোমাক, কাৰোবাক সঁচা অন্তৰে ভাল পাইছাবা তেতিয়া হয়তো বুজিবা আপোনজনক হেৰুৱাৰ বেদনা কিমান বিৰক্তি।